আপুনি বাৰু APSC পৰীক্ষাৰ বাবে প্ৰস্তুতি চলাব বিচাৰিছে নেকি কিন্তু কেনেদৰে শূন্যৰ পৰা আৰম্ভ কৰিব কি পঢ়িব কেনেদৰে পঢ়িব নিশ্চিত কৰিব পৰা নাই তেন্তে এই ভিডিওটো শেষৰলৈকে চাব নমস্কাৰ মোৰ নাম পুনম গগৈ আৰু মই 2019 বৰ্ষত APSC পৰীক্ষাত দশম স্থান লাভ কৰিছিলো মই আপোনালোকৰ বাবে অহা ৰবিবাৰে এখন লাইভ ৱেবিনাৰ লৈ আহিছো আৰু এই ৱেবিনাৰত আপুনি মোৰ পৰা জানিব পাৰিব APSC পৰীক্ষাৰ বাবে প্ৰস্তুতি কেনেদৰে চলাব আৰু প্ৰত্যেকটো স্তৰ APSC প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউৰ বাবে কেনেদৰে ৰণকৌশল তৈয়াৰ কৰিব এই ৱেবিনাৰখনৰ জৰিয়তে আপুনি শিকিব পাৰিব APSC পৰীক্ষাৰ বাবে কোনবোৰ বিষয় কেনেদৰে পঢ়িব নোটছ কেনেদৰে বনাব ৰিভিজন কেনেদৰে কৰিব কঠিন MCQs বিলাক কেনেকৈ সমাধান কৰিব CSAT পেপাৰখন কেনেদৰে পঢ়িব মেইনছৰ উত্তৰ কেনেদৰে লিখিব আৰু ইন্টাৰভিউ সন্মুখীন কেনেদৰে হ'ব ইয়াৰ উপৰিও আপোনাৰ যদি মনত কিবা শংকা আছে বা যিকোনো প্ৰশ্নই আমনি কৰিছে তেন্তে সেই সকলোখিনি মোৰ লগত আলোচনা কৰি স্পষ্ট কৰি ল'ব পাৰিব আহিবলগীয়া APSC পৰীক্ষাত টপ ৰেংক কেনেদৰে পাব তাৰ কৌশল মোৰ পৰা শিকি আপোনাৰ আত্মবিশ্বাস গঢ়ি তোলক আৰু আপোনাৰ লক্ষ্য সুনিশ্চিত কৰিবৰ বাবে কেৱল 199ত এই ৱেবিনাৰত ভাগ লওক জয়েন কৰিবৰ বাবে 6003370066ত যোগাযোগ কৰক